नमस्कार स्वागत जानसो शीतर सेमेका राति और एक डिसेम्बर निशा और ये समय आम सको अपेक्षारत एट नतुन बसक आदरबले नतुनत आकुआली लबले पुरनी जीवर बेहद हो गल पुरनी जीखी घटना घटिल जीधरण बस तो पार हल यूर सब पहरल यूर सब पहरार समय और यूर सब पहरी एट नतुन बसक आदरार समय और किसु मुहूर्त पीछते आम नतुन बसक आकुआली लम और यह मुहूर्त निज़ 18 नर्थ ईस्ट आम उपस्थित ही मरीगाव मरीगार चाटनगुरी चाटनगुरी आम इतना उपस्थित और इतना राइजर सकम और ये 31 डिसेम्बर जी निशार उद्यापन सहित उद्यापन करतुन बस एटी आकुआली लबले चेस्ा करूँ फूर्ति फार्टा और हाँ आनंद किसु गीत मातर मजेरे कि बहुकेगी जनप्रिय शिल्पी आसे निज़ 18 नर्थ ईस्ट आज निशा तो अपना उद्यापन कर मरीगाव चाटनगुरी जीत उपस्थित आसो चाटनगुरी सम्मिलित युव समाज और आदर्श पुथिभराल उद्योग इतना एक विशेष आयोजन आम धन्यवाद ज्ञापन करेष आयोजन और कईबागी संगीत शिल्पी आसे जनप्रिय शिल्पी आसे एटार पद आन गान आपको शुना जा मोर सहित यह मुहूर्त सतीर्थ विष्णु शैकिया आसे विष्णु आपना अनुरोध जानसो आम चाटनगुरी उपस्थित आसो और कईटाम मात्र मुहूर्त तार पास आम नतुन बसक आम आकुआली लम 31 डिसेम्बर निशा सको फूर्ति फार्टा कर घर आयोजन चलिसे खा बार व्यापक आयोजन चलिसे कि तार मजते आम किस अनुषान मजदूर उपस्थित होगी मरीगाव मरीगाव चाटनगुरी आम गम पाई चाटनगुरी आम प्राय मरीगाव टाउनर पर आम 5 किलोमीटर मान सोमा लगे चाटनगुरी कथ अक जानू विष्णु मुखेरे निज़ 18 दर्शक आम लगे कारण चाटनगुरी गाँवर राइजर उद्योग आज विशेष अनुषान करा हुई से और चाटनगुरी कले आसलते एजोपा गसक लो गाँव नाम तो जन्मभूमा कह सतियना गसक एजोपा प्रकांड सतियना गसक लो गाँव नाम उत्पत्ति और तार पिछर प्राय गाँव नाम चाटनगुरी प्रबाद चलि और चाटनगुरी गाँव केंबाटाओ सम्प्रदाय समिल मिले बहु बस बस कर विभिन्न कृष्टि संस्कृति धरी राखी से निप निकपकपिया राखी से जी संस्कृति आसे संस्कृति सम्भार समृद्धि कर चाटनगुरी आज आम उपस्थित होइछोहि निज़ 18 एक विशेष अनुष्ठान मात्र कईटाम मुहूर्त पीछते आम इंगराजी नवबर्ष 2022 आम आदरी लम और तार पिछते विभिन्न आशा प्रत्याशा सकते विचार विगत दिन तो बसर समूह जेने बहु समस्या आजरी गई यार 2022 सकुए विचार से एक नतुन प्रत्याशा एक आशा हमको आमार सहित आज केंबागो शिल्पी उपस्थित आसे केंबाट विभिन्न अनुषान आज आपर मजलो आम पोने पोने गीताश्री ऊर गई गीताश्री प्रथम का आदरणी जाना एक बारे आम बेसिके कथ नपा मंटुमणि आमार सहित उपस्थित होने जोरे हाथ चपरी बजाब लगे मंटुमणिक स्वागत मंटुमणि गीतेरे आम अनुषान आरम्भ कर बाकी आम गीत शुनी जा प्रथम उपस्थित समूह राइजक मोर सेवा जानसो सकते नमस्कार जानसो सको भले आने बहुत माहर पाशत आपन लोग ऊर पाई विराट भल लगे और आपलोर मरम आशीर्वाद लबले दिन जो सकोरे भल है भगवान सकुके कुशले राखक तारे कामना कर कि कम नतुन बस माघ विहु आने नकल उलह माल आम उपभोग लगे पालन कर गति के बस सकते भल्के उकी लगे एक थैंक यू झिलिमिली टुपनीते तुम देखो सपनते तुम देखो सपनते तुम बुली गारुतिके सवती धरो आता गीत तो शुनी ना बो मुखस एतिया की करो अकमान मूल गाय दिले भाल लगे एतिया की करू
প্রেমতে পড়ি গলু পড়ি গলু পড়ি গলু বড়িয়া সুন্দর গীত গাইছো থ্যাংক ইউ ভাল লাগিছে নে আমার টেকলা টেকলিবর মাতটো বেছিকে আহিছে এফালে পে কেন লাগিছে মজা আমার বগি বগি ছোৱালীবোৰ আছে নে আজি আচ্ছা ছোৱালীবোৰ এটা উকি দিব লাগে একেলগে তাইয়া করিনে ও তাইয়া জ্বলিনে পাহাড়ের ডালিমি এনে লাগে তাইকে পাতি মেবি কাকা মুখস্থ আছে সব আছে মূল হাত গাব লাগিব হবনে তো আজি সাতনগুড়ি রাইজর হাততালিত কিমান জোর আছে সেইটো চাম আর কোনে কোনে গাব পারে সেইটো চাম হবনে মোর তালে তালে হাততালিটো দিব লাগিব গাব লাগিব রেডি ওয়ান টু থ্রি ফোর বগি বগি সোৱালীৰ যাবলৈ মন যায় বান্ধৈ ঘামতি তাক ককাল দিয়ে চকু চকু পৰিলে হয় আমার টিকলিখিনি মাত বেছি হৈছো এফালে অ বঢ়িয়া বঢ়িয়া বগি বগি ছোৱালীৰ যাবলৈ মন যায় বান্ধৈ আৰু অকণমান জোৰকে বগি বগি ছোৱালীৰ যাবলৈ মন যায় বান্ধৈ ঘামতি তাক ককাল দিয়ে চকু চকু পৰিলে হয় তাই আকৰিনে তাই আজলিনে পাহাড়ৰ ডালিমি এনে লাগে তাইকে পা বগি বগি ছোৱালীৰ আমাৰ এফালে ৰাইজসকলে গাব লাগিব বগি বগি ছোৱালীৰ যাবলৈ মন যায় বান্ধৈ ঘামতি তাক ককাল দিয়ে চকু চকু পৰিলে হয় বাপ রে বাপ ইমান ধুনীয়া বহুত বহুত ধন্যবাদ গাইছো গীতি গাইছো আটায়ে নাচিলে ভাল লাগিব আমাৰ আমাৰ সন্মুখত বহি থকা এটা ইমান সুন্দরকে চাপৰি বজাই আছে বহুত বহুত ধন্যবাদ কই ধুনিয়া মুগা ওই তাতুত কৈছে নে হৰ বহাগৰ ওই তাতু কৈছে নে হ পকা পকা ঘিময়ু ঐ ও কাৰৈ মাছত দিব লৈ ভাত খাইনো কেনে কৈ থাকো যেন আজি আমাৰ আগৰ দিনৰ আমাৰ চলিয়া পিঠা আৰু ঘিময়ু কাৰৈ মাছ লগত মাগুৰ মাছৰ খৰিকা দিয়া ভাত খাজ খাইছোঁ যেন সেইহেনে লাগিছে আমাৰ বহুত বহুত ধন্যবাদ বহুত বহুত ধন্যবাদ গাইছোঁ গীতি গাইছোঁ
আমাক এটার পিছত এটা ইমান ধুনিয়াকৈ গীতবোৰ শুনাই গৈ আছে কিন্তু মোৰ তেওঁলোকলৈ অনুৰোধ আছে যে অনুৰোধ সেইফালে ৰাইজৰ পঠিয়াইছে মন্ত্ৰপাণী আৰু প্ৰাৰ্থনা প্ৰাৰ্থনা আমাৰ লগত আছে দুয়োগৰাকীৰে পৰা আমি একেলগে গীত এটা শুনিব পাৰিম প্ৰাৰ্থনা পাৰিম নেকি নিশ্চয় নিশ্চয় মন্ত্ৰটো আছে অবভিয়াছলি আমি একেলগে গাম তেনেহলে কি হ'ব সেলফি লৈ তত পোৱা নাই আচলতে এখনৰ পিছত এখন সেলফি লৈ আছে সেলফি লৈ তত পোৱা নাই যি হওক আমি অনুষ্ঠান চলাই নিম সেলফি কেইখন আমি অকণমান পিছত ল'ম মন্টু মন্টুমণিয়ে ক'ব অনুৰোধ আহিছে দুয়োগৰাকী একেলগে যদি গীত এটা পৰিৱেশন কৰে কোনটো গীত হ'ব আসলে প্রার্থনা আঁথনি বা খুব একদম চুপচাপকে সোমাই আছে মই তাইক দেখাই নাছিলোঁ আৰু বহুত দিনৰ মূৰত লগ পাইছো তাইক আমি একেটা ডিষ্ট্ৰিক্টৰে যোৰহাটৰ যোৰহাটৰ বুলি কোৱা আকৌ তেতিয়া এটা খুব সুন্দৰ গীত আৰু মিচিংহৰীয়া গীত যোনবাই গীতি খনিবিশ্ব তেতিয়া আছিলে আৰু মানসধৰ মিউজিকত কথা সুৰ খুব সুন্দৰ আৰু সমূহ অসমবাসী ৰাইজৰ মানে বুকুত থকা মনত থকা এটি গীত সেই গীতটি আমি আমি প্ৰাৰ্থনা মই একেলগে গাম কাকানো হাসিনায়ং মানে কি ও মরমি হাসিনায়ং মানে হল বুকুরে মরম ই তুমি যদি বুঝি পোয়া সিনায়ং মানে কি ও মরমে সিনায়ং মানে হল বুকুরে মরা তুমি যদি বুঝি মোরে সেনাইতে সিনায়ং মানে হল বুকুরে মরম তুমি যদি বুঝি মোরে সেনাইতে আই ফেমেনা মানে কি ও মরমে পাৰত বহি মোৰ চমকি পানৰ কথা শুনিবৰ মন যায় থাকিবানে সঁচাকৈ মোৰ কণে গৈ মই আহিমে বুলি তুমি বাটে চাই শুনা খুটিৰে পাৰত
আগ্রহী মুড চংকি পানৰ কথা শুনি বৰ মন যায় থাকিবানে সঁচাকৈ মোৰ কোনে গৈ মই আহিমে বুলি তুমি বাটে চাই আসিনায়ং মানে কিয় মরমি আসিনায়ং মানে হল মুখুরে মরম তুমি যদি বুঝি বুয়া মোরে সেনাই দি আসিনায়ং মানে হল মুখুরে মরম তুমি যদি বুঝি বুয়া মোরে সেনাই দি মূর্খনে গই বাজি থাকিবা তুমি মোরে বুকুত পাহরিব নোয়ারিম মই সঁচাকৈ রাগিয়া পঙরে লাগিছে যে বেয়াকৈ ওই নিত মেতি হই মূর্খনে গই বাজি থাকিবা তুমি মোরে ভুকুত পাহরিব নোয়ারি মই সঁচাকৈ রাগিয়া প্রমরে লাগিছে যে বেয়াকৈ আসিনায়ং মানে কিয় মরমি আসিনায়ং মানে হল কুকুরে মরম তুমি যদি বুঝি বুয়া মোরে সেনাই দি আসিনায়ং মানে হল কুকুরে মরম তুমি যদি বুঝি বুয়া মোরে সেনাই দি হো আইফে মেনা মানে কিয় মরমি
গীতবোৰ শুনি গৈ আছোঁ আৰুতো আমি গীতৰ মাজতেই থাকিম নতুনৰ পৰিকল্পনানো আপোনালোকৰ কেনেকুৱা সেইখিনি আপোনালোকে অকণমান ভাবকচোন মই অকণমান এইফালে কথা পাতিবলৈ চেষ্টা কৰিম খুব ধুনীয়াকৈ সেইফালে নাচি আছিলে বাইদেউজনী অকণমান আগুৱাই আহক অকণমান আগুৱাই আহকচোন অকণমান আগুৱাই আহক এইফালে আহক কেনেকুৱা নতুন বছৰটোক লৈ কি নতুন পৰিকল্পনা কৰিছে অকণমান ক'ব নেকি এইফালে খুব ধুনীয়াকৈ নাচি আছে তেতিয়াৰে পৰা শিল্পীসকলে গীত গাই আছে তেখেতে খুব ধুনীয়াকৈ নাচিছে আপোনাৰ ঘৰ ইয়াৰ পৰা কিমান দূৰ ভাত পানী ৰান্ধিটো আহিছে নে গৈ ৰান্ধি গৈ পেলাই খালেহে হ'ল নতুন বছৰৰ পৰিকল্পনাবোৰ কেনেকুৱা কি কি প্লেনিং কৰিছে এইফালে এইফালে কি কয় বাইদেউ আপোনালোকে ভাতবোৰ ৰান্ধি থৈ আহিছে ভাত নে অকণমান আগুৱাই আহি কওক আকৌ আহি কওক অকণমান গৈ খালেই হ'ল মানে ন চবৰে সকলোৰে খোৱা বোৱাৰ আয়োজন ঠিকে চলিছে ঘৰে ঘৰে কিন্তু আমাৰো গীতৰ আয়োজন চলি আছে গীতৰ আয়োজনো আমাৰ কোনো কম নহয় বিষ্ণু অকণমান বিচাৰিছোঁ বিষ্ণু সেইফালে লুকাই আছে বিষ্ণুৰ জানো এইবাৰ কি পৰিকল্পনা মই নাজানো কিন্তু মোৰ পৰিকল্পনা মতে আমি পৰৱৰ্তী শিল্পীগৰাকীক আমি মাতিব লাগিব এবাৰ কাক মাতো এবাৰ ৰিচা কাশ্যপক মাতো ৰিচা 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 অকণমান আহিব লাগে পোন্ধৰকে আহিছে খুব ধুনীয়া লাগিছে ৰিচা ধুনীয়া লাগিছে ৰিচাৰ পৰিকল্পনা কেনেকুৱা নতুন বছৰ নৱবৰ্ষৰ শুভেচ্ছা থাকিল আৰু মাত্ৰ কেইটামান মুহূৰ্ত পৰিকল্পনাবোৰ কেনেকুৱা আশা কেনেকুৱা আশা গীতৰ মানুহ গীতেই আশা গতিকে এটা নৱবৰ্ষত ভাল ভাল গীত কৰিম বুলি আশীৰ্বাদ কৰিব সকলোৱে ইমানেই আশা কৰিছোঁ আপোনাৰ বাবে নিশ্চয় কথাতে তই কিয়নো লাগি আছ তোক ভালে পাওঁ তই জানই জানি বুজি লাগি আছ লাগি আছ যিমানেই মৰম কৰিম সিমানেই তোক মৰম দিও
কিন্তু মই তোমাৰ প্ৰেমত পৰি আছো সৰু সৰু কথাতে তই কিয়নো লাগি আছ তোক ভালে পাওঁ তই জানই জানি বুজি লাগি আছ লাগি আছ যিমানেই মৰম কৰিম সিমানেই থেংক ইউ ধন্যবাদ ধন্যবাদ আপোনালোকৰ ইচ্ছা কাশ্যপৰ দিলে আৰু বহু কে প্ৰিয় শিল্পী আজি আমাৰ মাজত উপস্থিত আছে আৰু খুব সুন্দৰ পৰিৱেশ এবাৰ যদি দেখুৱাই এই শীতৰ সেমেকা নিশা বহু লোক আহিছে সংগীতৰ অনুষ্ঠান উপভোগ কৰিবলৈ আহিছে আৰু যিহেতু ইতিমধ্যে আমি কৈছোৱেই যে নৱবৰ্ষ আদৰিবলৈ মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে আৰু তাৰ আগভাগত আমি এই বিশেষ অনুষ্ঠানৰ আয়োজন কৰিছোঁ পোৱানোপোৱাৰ হিচাপবোৰ এই নিশাটোতে আমি কৰি পেলাম আৰু আমাৰ সৈতে উপস্থিত আছে কেইবাগৰাকীও জনপ্ৰিয় শিল্পী এবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ প্ৰাৰ্থনা কাশ্যপ প্ৰাৰ্থনা আহিব লাগে কেনেকুৱা লাগিছে ইমান মানুহ এই ঠাণ্ডা তাৰ মাজতো কিন্তু অনুষ্ঠান চাবলৈ আহিছে বহুত বেছি ভাল লাগিছে মই প্ৰথমে চাটনগুৰি ৰাইজবাসীক নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আশা কৰোঁ সকলো ভালেই আছে আৰু এই বছৰটো সকলোৰে কাৰণে খুব ভালকৈ যাওক ধন্যবাদ ঠিক আছে আমি এবাৰ গীতৰ মাজলৈ আগুৱাই যাওঁ কি গাবা মই 2018ত এটি গীত কৰিছিলোঁ আমাৰ মৰিগাঁৱত আহিছোঁ যেতিয়া তিৱা এটি গীত কৰিছিলোঁ গতিকে গাঁৱনে ৰাইজ তিৱা এটি তিৱা গীত কৰিছিলোঁ গতিকে মই আশা কৰিছোঁ সকলোৱে ভাল পাব যিহেতু ইয়াত তিৱাটো প্ৰধান সকলোৱে খুব ভাল পায় ঠিক আছে গতিকে গাবলৈ লৈছোঁ আশা কৰোঁ সকলোৱে ভাল পাব Oh,
ধন্যবাদ ধন্যবাদ গুৱাহাটীৰ পৰা আহি মৰিগাঁওত ইয়াত অনুষ্ঠান পৰিৱেশন কৰি গীত গাই কেনেকুৱা লাগিছে মৰিগাঁওবাসী খুব ধুনীয়াকৈ তেওঁলোকে সঁহাৰি জনাইছে কি কৰিব ইমানেই ধুনীয়াকৈ সঁহাৰি জনাইছে তেওঁলোকে আৰু বিশেষকৈ তিৱা গীতটোত বহুত বহুত ধন্যবাদ থাকিলে আমাৰ মৰিগাঁওবাসী ৰাইজলৈ সকলোৱে যে ইমান ধুনীয়াকৈ গীত পাঠবোৰ গাই আছে গীত পাঠ পৰিৱেশন কৰি আছে গানবোৰ গাই আছে ভাল লাগিছে নে নাই ঠিক আছে তেনেহলে আৰু এগৰাকী শিল্পীক আমি মাতো কাক মাতো এবাৰ বিষ্ণু এবাৰ তনবীৰ বাসুদৰ গীতৰ অনুষ্ঠান বিচাৰিছো আপোনাক তনবীৰ আহিব লাগে তনবীৰ আমাৰ মাজত আহি উপস্থিত হৈছে তনবীৰ প্ৰথমে শুভেচ্ছা জনাইছো আৰু অকণমান জানিবলৈ বিচাৰিছো ইয়ালৈ আহি কেনেকুৱা লাগিছে মনৰ ভাৱটো যদি কয় আমাৰ দৰ্শক আছে ইয়ালৈ আচলতে আজি প্ৰথমবাৰ আহিছোঁ নেকি কিন্তু মই মৰিগাঁৱৰে হয় মৰিগাঁৱৰে হয় আচলতে ভাল লাগিছে ইয়ালৈ আহিবলৈ আৰু এনেকুৱা এটা অনুষ্ঠানত নিজ জ্যোতিৰে অকণমান সহায় সহযোগিতা আগবঢ়াইছে ভাল লাগে